paribo karnoe am pariyese Hello guys, more innovative video lo apnalo kog sakaram janai so aro moi etia koi so am paribo karne iya so danglo lo so aro ephile pra rodia se aro moi bagane maze maze koi so ekhon ase bagan ekhon khura bagan amar bagan ephile side ase aro etia ami amar matti dokhorot mane am gos ase mane actually etu fehi bhago mati hoy aro yate am gos ke jupaman hui thoi dise etia ephile samne dekhe pa am pari ase I got a willful goose was like in pretty willful goose. If a road dears, if a side is a river, more down Louis, for Rudang, one goody boat, say the sunway amparius. Double the China and a cam, sano. Ha, so good idea, ni? Kaliboki, the here hobble of a third horse, a hegana, gossabra am, pari, a good gang crown, bitter lad, Yamayate, not so if you look right to this. Sot, sano local lagism. পাৰিব আহিছো কিন্তু এটা কথা ইমান ওপৰত আছে ভাবি আছো এটা লমানে এটা লৈ হাতে বেছি বেষ্ট আছিল কিন্তু আমাৰ ডেটা কৈ আছিল ডেটা কিন্তু এটা ঘৰত কাম আছে এতিয়া মই না যাও বুলি কৈছে উপায় নাই এতিয়া সানুয়ে লাগি আছে ইয়া সব ও ওপৰ অলিগটি ওপৰ মাটি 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 দেমো গিৰাছো দে পাজিবো শুনি ইমানে গরম হচ্ছে ইমানে গরম হচ্ছে আম পাৰিব পৰাই নাই বহুত ওপৰত ওপৰত আছে ভিডিওত কিন্তু দেখোতে অলপ তলতে আছে নে লাগিছে কিন্তু অকণমান ওপৰত আছে বলে সিটি ল মানে মোটা হলে বেছি ভাল আছিল গরম কি হৈছে ৰুডু দিছে আজি তো খতৰনাক ৰুড দিছিল কে ডিব্ৰুগড় পৰা আজি ঘৰলৈ আহিছিল তেতিয়া হ'ব মানে ৰুড দিছে আমি দিন মই ডিব্ৰুগড় পৰা আহিয়া ঘৰলৈ তেতিয়া মই ৰাস্তা ঘূৰি আহো অলপ সময় কিন্তু আজি হ'বও পৰা নাই ইমানে গরম হৈছে আৰু পিছত লাগি হুজুলো না খাই এটো মানো বাৰু বাই দুটামান বস্তু লবলৈ আছিলে খোৱা হ'ল বিলাহী চিলি পাৰিলে আকৌ যাম বুলি পেহি লৈ মেলি পেহি একচুৱেলি কাইলৈ আকৌ চেকআপত আছে সেইবোৰ লৈ যাম তাৰপিছত মই দুটামান আম পাৰি লৈ যাম বুলি ভাবিছোঁ কিন্তু আম ইমানে ওপৰত আছে ডাংটো সৰু হৈ গৈছে এতিয়া চানুৱে কি কৰিছে আপোনালোকক দেখুৱাই আছোঁ চানুৰ কি বুদ্ধি দুটা ডাং জইন কৰি এতিয়া আম পাৰিব মানুহটো বুদ্ধি আহিছে এইজনী হ'ব গোটেই পথাৰে ভৰ্তি হৈছে আমাৰ পথাৰ সিফালে আছে কিন্তু আমাৰ পথাৰ মানে এইবাৰ নিজে খেতি নকৰোঁ বেলেগক খেতি কৰিবলৈ কাৰণে দিয়া হৈছে যোৱাবাৰো বেলেগে কৰিছে মহিয়ালী হয় একচুৱেলি মহিয়ালীত আমাৰ দুটি আছে তাৰপিছত মানে দুদু আছে দেউতাৰ দেউতা হয় লগত দেউতাৰ মা আছে তাৰপিছত আৰু মোৰ নিজৰ মাও ইয়াতে আছেহি মই যেতিয়া ভিডিঅ' এডিট কৰি আছিলোঁ ভিডিঅ' এডিট কৰি থকা অৱস্থাত তেতিয়া গম পালোঁ মই ভিডিঅ' ভালকৈ কৰিবলৈ কাৰণে নাপালোঁ যোনখিনি মানে আন মই পাৰিছিলোঁ সেইখিনি আন আপোনালোকৰ আকৌ দেখুৱাবৰ কাৰণে নোৱাৰিলোঁ কাৰণ মোবাইলৰ বেটেৰী একেবাৰে শেষ হৈ গৈছিলে সেইকাৰণে আজি হৈছে নেক্সট ডে আৰু মই এতিয়া আহি পালোঁহি ৰুমত আৰু পেহীক লগত দুটামান টেষ্ট আছিলে ভাইটি এটা লৈ গ'ল এমৰ পৰা মানে ডিউটিলৈ যাম ডিউটি যোৱাৰ আগতে অঁ দীঘাই পূজা কৰি ভগৱানৰ নাম লৈছে দেই মইতো পূজা কৰা হৈ গ'ল এতিয়া তাই কৃষ্ণ কৃষ্ণ কৈছে মোকে কওঁ ৰ'দ দি আছে ইয়াৰ চব কাপোৰ চাপোৰ মেলি থোৱা আছে যিহে ৰ'দ দিছে মই আম ঘৰৰ পৰা আনিছিলোঁ দুটামান পাৰিছিলোঁ আপোনালোকে দেখি সেইখিনি আম মই ৰ'দত দি দিছোঁ কাটি যেতিয়া মই ঘৰৰ পৰা আহিছিলোঁ আহি থকা অৱস্থাৰ ঘটনা এটা ঘটিলে মানুহ এজনীৰ লগত একচুৱেলি মই ঘৰৰ পৰা বস্তু দুটামান মানে বাৰীত সোমাইছিলোঁ বুলি কৈছিলোঁ দুটামান বস্তু লৈ যাম বুলি বস্তুখিনি মই আনি লৈ আহিছিলোঁ মানে মোনাত যিবোৰ মানুহবোৰ লাহোৱাত যাব আছিলে য'ত ৰখিবলৈ আছে সিহঁতে তাত নৰখি আমাৰ ৰুম নোপোৱাৰ অলপ আগত যে জে মেমৰিয়েলৰ ওচৰত ৰখাই দিলে নামি দিলে আমাৰ ওচৰত যিজনী মানুহজনী বহি আছিলে সেই বহি থকা মানুহজনীয়ে কৈছে বাইদেউ আপোনালোকে ইয়াতে নামি দিয়ক আপোনালোকৰ ৰুমটো সেইডোখৰতহে বোলে আছে ইয়াৰ পৰাই খোজকাঢ়ি যাওকগৈ মই ক'লোঁ মানুহজনীক আমাৰ বস্তু আছে নহ'লেহে মানে ইয়াতে নামি দিলোঁ হ'লে ৰুমৰ ওচৰতে যদি গাড়ীটো ৰখে তেনেহ'লেতো সুবিধা কাৰণ দূৰৰ পৰা খোজকাঢ়ি আহিম নেকি মোৰ নিজৰ ৰুমৰ ওচৰলৈ টকাটকিৰ নিচিনা টাইপৰ হৈ গৈছিলে গাড়ী ড্ৰাইভাৰ আৰু মানুহজনী চিনাকি গোটেই ৰাস্তাটো কথা পাতি গোটেই আহিছিলে সিহঁতে সেইকাৰণে চাগে কি ভাল
ভাবত ভাবি মেলি মোক কথাটো ক'লে মই বুজি নাপালোঁ যে যিটো উচিত মই সেইটোৱে ক'লোঁ। তো কেতিয়াবা এনেকুৱা হৈছে না গাড়ী বাছত বা উইংগাৰত কেতিয়াবা সন্মুখীন হৈছে নাই, যদি সন্মুখীন হৈছে জনাবচোন। মই সেইবোৰ কথা বাদ দি চিধা ভাত খাবৰ কাৰণে আৰম্ভ কৰিছোঁ। আৰু ভাতত আজি কি কি আছে আপোনালোকক এবাৰ জনাই দিওঁ, তাৰপিছত মই চিধা ডিউটিলৈ যাম। খানাত কি কি আছে আপোনালোকক জনাই দিছোঁ। এইফালে আছে ডাংবডি, লগত আছে আলু আৰু কেৰেলা, আৰু এইফালে আছে ক'লা নিমখ জলকীয়া দুটামান, আৰু এইফালে টেঙা ভাত, আৰু এইফালে আছে দালি, এইটো নৰসিংহ পাত দি দিছোঁ ইয়াতে। কেলে আকৌ আহি ডিউটিৰ পৰা খাবৰ কাৰণে লৈছোঁ এইফালে প্ৰসাদ, দৈ, গুড় আৰু ৰসগোল্লা, এইটো আনি দিছে বিজুৱে। একচুৱেলি বিজুহেঁতৰ ঘৰত সকাম আছিলে কাৰণে তাই এইকেইদিন ৰুমত নাছিলে। আজিলৈ ইমানেই, আৰু ভিডিঅ'টো চাই ভাল পালে জনাব।